কোনোবাই মনত পেলালে হেনো হিকটি আহে। আমাৰ সকলোৰে কেতিয়াবা নহয় কেতিয়াবা হিকটি আহিছেই। কিন্তু হিকটি কিয় আহে জানেনে? আমাৰ পাৰফেক্টলি ইঞ্জিনিয়াৰ্ড বডিটোৰো কেতিয়াবা নহয় কেতিয়াবা ভুল হয় আৰু তাৰ ফলতেই হিকটি আহে। আমি উশাহ নিশাহ লওঁতে আমাৰ হাওঁফাওঁটোক ডায়েফ্ৰাগাম নামৰ এই মাচলবিধে সহায় কৰে। কিন্তু কেতিয়াবা ইয়াৰ হঠাতে সংকুচিত হোৱাৰ ফলত আমাৰ ভকেল কৰ্ডত অলপ এয়াৰ গেপৰ সৃষ্টি হয় আৰু ই এটা অদ্ভুত শব্দৰ সৃষ্টি কৰে, যাক আমি হিকটি বুলি কওঁ। গতিকে নেক্সট টাইম হিকটি আহিলে কোনোবাই মনত পেলাইছে বুলি নাভাবিব, ই আমাৰ শৰীৰৰ এটা এক্সিডেণ্টেল গ্লিটছহে।